আজি দুই দিনমান আগত আমার গাঁর এজন আমার কন্ট্রাক্টর আর সমাজকর্মী আছিল, তেখেতর মৃত্যুর খবর আমি পাইছিল। আর মার্ডার করা বলে একটা এলিগেশন আছে আর বডিটা জ্বলাই দিয়া হয়েছে, তেন একটা আছে। মই সেইটো কারণে আজি চাবলৈ আহিছো, কারণ জেনারেলি এনেকুৱা ক্রাইম অসমত আগত হোৱা নাছিল, সেই কারণে এইটো সেনসিটিভ আর ইম্পর্টেন্ট কেস। আমি ইয়াত আহি আজি চাইছো আর গুৱাহাটীৰ এজন সি আই ডি আই জি পৰ্যায়ৰ বিষয়া যোৱাকালিৰ পৰা ইয়াত কেম্প কৰি আছে। গুৱাহাটীৰ পৰা এফ এছ এলৰ টিমো আহিছিলে, তেখেতসকলেও ইয়াত এতিয়াও কেম্প কৰি আছে। আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ এজন ফৰেনচিক এডভাইজাৰ আছে, তেখেত বৰ নামী ফৰেনচিক এক্সপাৰ্ট, আগৰ ডি জি আছিলে, তেখেতকো আমি মাতিছোঁ। তেখেত অহাকালি গুজৰাটৰ পৰা ইয়াত আহি পাব। এইখিনি আমি কৰিছোঁ। বাকী ইয়াত যিখিনি এংগল আছে সেইটো এটা বিশেষভাৱে ৰাইজৰ পৰা আমি শুনা পাইছোঁ যে ভিজিলেন্সৰ যিটো কেছ আছিলে, যে য'ত তেখেত কমপ্লেইনেণ্ট আছিলে, সেইটো কেছত কিবা এটা জড়িত থকা সম্ভাৱনা আছে। চ' সেইটো আমি তদন্ত কৰি আছোঁ। গুৱাহাটী জেলত যিজন ইঞ্জিনিয়াৰ আছে তেওঁক আমি খোদবোধ কৰি আছোঁ, আৰু তেওঁৰ লগত কিবা কানেকশ্যন আছে নাই সেইটো আমি তদন্ত কৰি আছোঁ। বাকী স্থানীয় কিবা এটা এংগল আছে নে নাই সেইটো আমি তদন্ত কৰি আছোঁ। বাকী কোনোবা কণ্ট্ৰেক্টৰ জড়িত হৈ আছে নেকি সেইটো তদন্ত কৰি আছোঁ। আৰু যেনেকৈ মই কৈছোঁ, কিবা ইয়াত লোকেল তেনেকুৱা এটা আছে নেকি যিটো কাৰণে এনেকুৱা এটা ঘটনা হ'ব পাৰে, দুখৰ বিষয়। আৰু মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত যেতিয়া যোৱাকালি কথা পাতিছিলোঁ, তেতিয়া তেখেতে কৈছিলে এইটো যেনেকৈ নহওক আমি ট্ৰেক কৰিব লাগিব, কাৰণ এনেকুৱা যেনে মই আগত কৈছোঁ ঘটনাটো অসমত জেনেৰেলি হোৱা নাই আৰু নহয়, সেইকাৰণে মই নিজে আহিছোঁ। আমি এইটো খুব ছিৰিয়াছলি লৈছোঁ আৰু আমি আশাবাদী যে খুব সোনকালে এই কেছটো ক্ৰেক হ'ব। থেংক ইউ। ইনভেষ্টিগেশ্যন চলি আছে, এইটো ইনভেষ্টিগেশ্যন কেনেকৈ আগবাঢ়ে, কেনেকৈ ক্লু আহে, কাৰণ বহুতখিনি তাত টেকনিকেল এভিডেন্সৰ কথা আছে, হয়তো দুই এদিন লাগিবও পাৰে, কাৰণ টেকনিকেল এভিডেন্সটো কালেক্ট হওঁতে, এনালাইজ হওঁতে ফৰেনচিকৰ ৰিপৰ্টবোৰ কথা আছে, তাৰপিছত ফৰেনচিক মেডিচিনৰ কথা আছে। কিন্তু আমি এইটো ছিৰিয়াছলি লৈছোঁ আৰু যিটোকে মই নিজে আহিছোঁ সেইটো আপোনালোকে বুজি পায়। মই আমি বস্তুটো ছিৰিয়াছলি লৈছোঁ আৰু এছ পিক মই এটা এছ আই টি গঠন কৰিবলৈ কৈছোঁ, আৰু চি আই ডিৰ পৰা ফৰেনচিক পৰা যিখিনি সহায় লাগে আমি সিহঁতক দিম। মই যিটো কৈ আছোঁ সেইটো আমি তদন্তৰ আওতাত আনিছোঁ, সেইটো আমাৰ তদন্তৰ মুখ্যবিন্দু। কিন্তু তথাপিও তাৰ বাহিৰে আৰু কিবা এংগেল আছে নেকি সেইটো তদন্ত চলি আছে, এই বিষয়ে মই এতিয়া ক'ব খোজা নাই। থেংক ইউ।